প্রাইমেটৰ দৰ্শকসকললৈ এই মুহূৰ্তত লৈ আহিছো এটা ব্ৰেকিং নিউজ। মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ঘনিষ্ঠ বিজেপি নেতাৰ দুই নম্বৰী মদৰ ব্যৱসায়, আৰু ইতিমধ্যেই মদ ভৰ্তি ট্ৰাক জব্দ কৰিছে আবকাৰীৰ চোৰাংচোৱা বিভাগে। আৰু মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ঘনিষ্ঠ বিজেপি নেতাৰ দুই নম্বৰী মদৰ বেপাৰ পোহৰলৈ আহিছে, আৰু আবকাৰী চোৰাংচোৱা বিভাগে জব্দ কৰিছে বৃহৎ পৰিমাণৰ অবৈধ সুৰা। আৰু হিমালয়ান ডিষ্টিলাৰিজৰ নামত কেঁচা ৰচিদ ব্যৱহাৰ কৰি সুৰাৰ সৰবৰাহ কৰি আহিছিল বিজেপি নেতাই। আৰু প্ৰভাৱশালী বিজেপি নেতাই হিমালয়ান ডিষ্টিলাৰিজৰ নামত এতিয়া কেঁচা ৰচিদ ব্যৱহাৰ কৰি সুৰাৰ সৰবৰাহ কৰা পৰিলক্ষিত হৈছে। আৰু ইতিমধ্যেই আবকাৰী বিভাগৰ চোৰাংচোৱা বিভাগে ইতিমধ্যেই মৰিয়নিলৈ নি থকা অৱস্থাত এখন ট্ৰাকৰ পৰা বৃহৎ পৰিমাণৰ সুৰা জব্দ কৰিছে। আৰু সুৰাখিনি অবৈধ সুৰা বুলি জানিব পৰা গৈছে। আবকাৰী বিভাগে অবৈধ কাৰ্যকলাপৰ বাবে জব্দ কৰি ৰাখিছিল হিমালয়ান সুৰাৰ ফেক্টৰী, আৰু জব্দ কৰি ৰাখিছিল, চিল কৰি ৰাখিছিল। জব্দ কৰা ফেক্টৰী সংলগ্ন গুদামত গোপনে সুৰাৰ বটলিং কৰে প্ৰভাৱশালী বিজেপি নেতাই। পূৰ্বেও হাতে লোটে ধৰা পৰিছিল অবৈধ কাৰ্যকলাপ, তাৰ পাছতেই এই বিশেষ হিমালয়ান ডিষ্টিলাৰিজৰ ফেক্টৰীটো চিল কৰি ৰাখিছিল। কিন্তু তাৰ গাতে লাগি থকা এটা গুদামত গোপনে বটলিং আৰম্ভ কৰিছিল প্ৰভাৱশালী বিজেপি নেতাই। আৰু মৰিয়লিনৈ নি থকা অৱস্থাতে এখন বৃহৎ ট্ৰাকৰ পৰা জব্দ কৰিছে বুজন পৰিমাণৰ অবৈধ সুৰা। টাইমেটৰ আনখন স্ক্ৰীণত দেখুৱাইছোঁ এয়া কেঁচা ৰচিদ। কেঁচা ৰচিদৰ জৰিয়তে সৰবৰাহ কৰে অবৈধ সুৰা। আৰু প্ৰভাৱশালী বিজেপি নেতাগৰাকী মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ঘনিষ্ঠ বুলি জানিব পৰা গৈছে। এতিয়া প্ৰশ্ন উত্থাপন হৈছে, বিজেপি নেতাগৰাকীৰ বিৰুদ্ধে এতিয়া আবকাৰী বিভাগে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব, সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। আৰু এটা প্ৰশ্ন উত্থাপন হৈছে, আবকাৰী বিভাগে এই বিজেপি নেতাগৰাকীৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰিব, সেয়াও পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। আৰু কিদৰে কেঁচা ৰচিদ ব্যৱহাৰ কৰি অবৈধভাৱে সুৰা সৰবৰাহ কৰি আহিছিল বিজেপি নেতাগৰাকীৰ নেতৃত্বত, সেয়াও এতিয়া ৰহস্যৰ আৱৰ্তন। হিমালয়ান ডিষ্টিলাৰিজৰ নামত চলাই আহিছিল অবৈধ সুৰাৰ ৰমৰমীয়া বেহা, আৰু তাৰ পাছতেই দেখিবলৈ পোৱা গৈছিল পূৰ্বেও হাতে লোটে ধৰা পৰিছিল অবৈধ কাৰ্যকলাপ, তাৰ পাছতেই হিমালয়ান ডিষ্টিলাৰিজ নামৰ ফেক্টৰীটো চিল কৰি ৰাখিছিল প্ৰশাসনে, আৰু সেই ফেক্টৰীৰ গাতে লাগি থকা এটা গুদামত গোপনে বটলিং কৰিছিল বিজেপি নেতাগৰাকীৰ নেতৃত্বত, আৰু এই ব্যৱসায় চলাই থকা পৰিলক্ষিত হৈছিল। তাৰ পাছতেই আবকাৰী বিভাগৰ চোৰাংচোৱা বিভাগে জব্দ কৰিছে বহু পৰিমাণৰ অবৈধ সুৰা। আৰু হিমন্ত বিশ্ব শৰ্মাৰ ঘনিষ্ঠ বুলি জানিব পৰা গৈছে বিজেপি নেতাগৰাকী, আৰু এই বিজেপি নেতাগৰাকীৰ নেতৃত্বতেই ছত্ৰছায়াতে চলিছে দুই নম্বৰী সুৰাৰ বেহা। আৰু হিমালয়ান ডিষ্টিলাৰিজৰ নামত কেঁচা ৰচিদ ব্যৱহাৰ কৰি সুৰাৰ সৰবৰাহ আৰু মৰিয়নিলৈ নি থকা অৱস্থাতেই এখন ট্ৰাকৰ পৰা বৃহৎ পৰিমাণৰ সুৰা জব্দ কৰিছে আবকাৰী বিভাগৰ চোৰাংচোৱা বিভাগে। আৰু জব্দ কৰা ফেক্টৰী সংলগ্ন গুদামত গোপনে সুৰাৰ বটলিং কৰিছিল, পূৰ্বেও হাতে লোটে ধৰা পৰিছিল, আৰু অবৈধ কাৰ্যকলাপ হাতে লোটে ধৰা পৰাৰ বাবে বন্ধ কৰি ৰখা হৈছিল, চিল কৰি ৰখা হৈছিল ফেক্টৰীটো। কিন্তু তাৰ পাছতে দেখিবলৈ পোৱা গ'ল তাৰ গাতে লাগি থকা এটা গুদামত অবৈধভাৱে সুৰাৰ বটলিং কৰিছিল, সৰবৰাহ কৰি আহিছিল, আৰু এই গোপন খবৰৰ ইনপুট লাভ কৰিছিল আবকাৰী বিভাগৰ চোৰাংচোৱাৰ দলে। তাৰ পাছতেই মৰিয়নিলৈ নি থকা অৱস্থাতে এখন ট্ৰাকৰ পৰা জব্দ কৰিলে বুজন পৰিমাণৰ অবৈধ সুৰা।